नमस्कार स्टुडियोत मैं दीपानीता এই মুহূৰ্তত অন্য এটা বিশেষ খবৰ লৈ আহিছো। এবাৰ শাৰীৰিক বাধাকো নেউচি ৰাজ্যলৈ গৌৰৱ কঢ়িয়ালে দবকাৰ শাহৰুখ আহমেদ নামৰ এজন যুৱকে। এই মুহূৰ্তৰ এটা বিশেষ খবৰ আমি জনাই আছো ঈশা নিউজৰ দৰ্শকসকলক। শাৰীৰিক বাধাকো নেউচি অসমলৈ গৌৰৱ কঢ়িয়ালে দবকাৰ শাহৰুখ আহমেদে। দবকাৰ শাহৰুখ আহমেদক হুনাৰবাজ বতাৰে বিভূষিত কৰিলে ভাৰত চৰকাৰে। দেশৰ ভিতৰতে 16 গৰাকী লোকৰ ভিতৰত স্থান লাভ কৰিবলৈ সক্ষম হৈছে শাহৰুখে। বিশেষভাৱে সক্ষম হৈও তীব্ৰ মানসিক শক্তিৰে আত্মনিৰ্ভৰশীল শাহৰুখ আহমেদ। শাহৰুখ আহমেদৰ সফলতাক লৈ উৎফুল্লিত হৈছে ৰাজ্যবাসীৰ সমান্তৰালকৈ দবকাবাসী। খবৰ এই মুহূৰ্তত জনাই আছো ঈশা নিউজৰ দৰ্শকসকলক। দবকাৰ শাহৰুখক এইবাৰ হুনাৰবাজ বতাৰে বিভূষিত কৰিলে ভাৰত চৰকাৰে। শাৰীৰিক বাধাকো পৰাজিত কৰি দৃষ্টান্ত দেখুৱালে দবকাৰ এজন যুৱকে। আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে এয়া হৈছে শাহৰুখ আহমেদ। এই যুৱকজন শাৰীৰিকভাৱে সক্ষম, বিশেষভাৱে সক্ষম এইজন যুৱক আমি জনাই আছো। শাৰীৰিকভাৱে অক্ষম যদিও এনেধৰণে দৃষ্টান্ত দেখুৱাবলৈ সক্ষম হৈছে ভাৰত চৰকাৰৰ পৰা। এনেধৰণে বতা এক হুনাৰবাজ বতা আজৰি আনিবলৈ সক্ষম হৈছে শাহৰুখে। সমগ্ৰ দেশৰ 16 গৰাকী লোকৰ ভিতৰত স্থান লাভ কৰিছে দবকাৰ শাহৰুখে। শাহৰুখ আহমেদৰ সফলতাক লৈ উৎফুল্লিত হৈছে ৰাজ্যবাসী। দবকাৰ শাহৰুখ আহমেদ ভূঞা নামৰ এই যুৱকজনে দবকালৈ গৌৰৱ কঢ়িয়াই আনিছে। দবকাৰ লংলি বস্তিৰ শাহৰুখে ভৰিৰ অসুবিধাৰ বাবে আন 10 জন ল'ৰাৰ দৰে খোজ কাঢ়িব নোৱাৰে, কিন্তু এই যুৱকজনৰ আছে তীব্ৰ মানসিক শক্তি আৰু বিশেষভাৱে সক্ষম এই যুৱকজন বহু লোকৰ বাবে, এতিয়া বহু যুৱক যুৱতীৰ বাবে এক আদৰ্শ স্বৰূপ হৈ পৰিছে। উত্তৰ পূৰ্বাঞ্চলত মাত্ৰ 5 গৰাকীক পুৰস্কৃত কৰা হৈছে ভাৰত চৰকাৰৰ তৰফৰ পৰা। আত্মনিৰ্ভৰশীল যুৱকৰ ভিতৰত দবকাৰ শাহৰুখেও স্থান লাভ কৰিবলৈ সক্ষম হৈছে। ভাৰত চৰকাৰৰ গ্ৰামীণ বিকাশ মন্ত্ৰালয়ৰ অভিলাখী আঁচনি DDU-GKY-ৰ অধীনত আজমল CSR সংস্থা মাৰ্গজোল মা আৰিফত 3 মাহ প্ৰশিক্ষণ লৈছিল শাহৰুখ আহমেদ ভূঞাই। তাৰ পিছতে কলকাতা আৰু হোজাইত নিয়োগ লাভ কৰি শাৰীৰিক বাধাৰ বাবে চাকৰি এৰি দিলে শাহৰুখে। নিজৰ ঘৰৰ ওচৰতে এটা CSP খুলি ব্যৱসায় আৰম্ভ কৰিছে আৰু নিজকে আত্মনিৰ্ভৰশীল কৰি তুলিছে। শাৰীৰিক বাধাকো নেউচি প্ৰশিক্ষণপ্ৰাপ্ত আত্মনিৰ্ভৰশীল সমগ্ৰ দেশৰ তেনে 16 গৰাকী লোকক চিনাক্ত কৰি DDU-GKY হুনাৰবাজ বঁটাৰে বিভূষিত কৰিছে ভাৰত চৰকাৰে। সেই তালিকাত স্থান লাভ কৰিবলৈ সক্ষম হৈছে দবকাৰ আত্মবিশ্বাসী শাহৰুখ আহমেদ ভূঞাই। আমি জনাই আছো শাহৰুখ আহমেদ ভূঞা এতিয়া বহু যুৱক যুৱতীৰ বাবে আশাৰ ৰেঙনি স্বৰূপ হৈ পৰিছে, আদৰ্শ স্বৰূপ হৈ পৰিছে। মন্তব্য আছে আমাৰ হাতত, সেই মন্তব্য আগবঢ়াইছো। গোটেই ভাৰতবৰ্ষত মানে 16 জনে পাইছে আৰু আমি মানে দবকাৰ পৰা মই পাইছোঁ। এইটোৱে মই বহুত আনন্দ যেনে এইটো এৱাৰ্ড পাইছোঁ, বহুত ডাঙৰ এটা এৱাৰ্ড মই নিজে পাইছোঁ। মই গৈ পেলাই গুৱাহাটীৰ পৰা মই এচিভ কৰিছোঁ এৱাৰ্ডটো, এইটো এৱাৰ্ড এইবিলাক। আৰু এয়া আছিল শাহৰুখ আহমেদ ভূঞাৰ মন্তব্য। দবকাৰ শাহৰুখক এইবাৰ DDU-GKY হুনাৰবাজ বঁটাৰে বিভূষিত কৰিছে ভাৰত চৰকাৰে। সমগ্ৰ ৰাজ্যবাসীৰ সমান্তৰালকৈ শাহৰুখ আহমেদৰ এই সফলতাত উৎফুল্লিত হৈ পৰিছে দবকাবাসী ৰাইজ। আৰু এনেধৰণে এগৰাকী শাৰীৰিকভাৱে বাধাগ্ৰস্ত যুৱকে তীব্ৰ মানসিক শক্তিৰে আত্মনিৰ্ভৰশীল হৈ বহু যুৱক যুৱতীৰ বাবে আদৰ্শ স্বৰূপ হৈ পৰিছে। পুনৰবাৰ শাহৰুখ আহমেদ ভূঞাৰ সেই মন্তব্য আগবঢ়াইছো। গোটেই ভাৰতবৰ্ষত মানে 16 জনে পাইছে আৰু আমি মানে দবকাৰ পৰা মই পাইছোঁ। এইটোৱে মই বহুত আনন্দ যেনে এইটো এৱাৰ্ড পাইছোঁ, বহুত ডাঙৰ এটা এৱাৰ্ড মই নিজে পাইছোঁ। মই গৈ পেলাই গুৱাহাটীৰ পৰা মই এচিভ কৰিছোঁ এৱাৰ্ডটো, এইটো এৱাৰ্ড এইবিলাক।